Hey everyone, আশা কৰোঁ সকলো ভালে আছে। ময়ো বহুত দিনৰ মূৰত আজি এটা ৰেচিপি ভিডিঅ' লৈ আহিছোঁ। মাজতে তেনেকৈ ভিডিঅ' দিয়া হোৱাই নাছিলে, যিহেতু আমাৰ অসমৰ পৰিস্থিতিটো কেনেকুৱা সকলোৱে জানে। আজি এটা ধুনীয়া ৰেচিপি লৈ আহিছোঁ আৰু বৰ্তমান ৱেডাৰ চেঞ্জৰ কাৰণে আমাৰ প্ৰায় সকলোৰে জ্বৰ হৈছে, চৰ্দি কাহ এইবিলাক হৈছে। আপোনালোকৰো হৈছে নেকি জনাবচোন। মোৰ এসপ্তাহৰ পৰা এই গোটেই বেমাৰবিলাক লাগিছে আৰু গতিকে আজিৰ ৰেচিপিটো আপোনালোকলৈ লৈ আহিছোঁ বেম্বুশ্বুট আৰু ভোট জলকীয়াৰে চিকেনৰ এটা ৰেচিপি। আপোনালোকে ভিডিঅ'টো চালে ষ্টেপ বাই ষ্টেপ গমেই পাব কি কি দিছোঁ ইয়াত। আৰু লাষ্টত প্ৰেছাৰ কুকাৰত দি দিছোঁ চিকেনখিনি আৰু এয়া ৰেডি হৈ গ'ল ভোট জলকীয়া বেম্বুশ্বুট চিকেন। একেবাৰে ইজি ৰেচিপি, আপোনালোকে এবাৰ ট্ৰাই কৰি চাব। থেংক ইউ।